আমি ফুৰিবলৈ আহিলোঁ কাশ্মীৰত, পৰিৱেশটো দেখিছে তো তেনেকুৱা বুলি ভাবিছে নেকি? যদি ভাবিছে ভুল ভাবিছে, এয়া কাশ্মীৰৰ পৰিৱেশ নহয়, এয়া মই মৰাণৰ পৰিৱেশ। মৰাণত বকপুৰা গাঁৱত এতিয়া বৰফে বৰফ নহয় আচলতে, বৰফ বুলিয়ে ক'ব পাৰি, বৰফ যে শিলাবৃষ্টি হৈছিলে, শিলাবৃষ্টি এক কাশ্মীৰ সদৃশ পৰিৱেশ সৃষ্টি কৰিছে আৰু গোটেই গাঁওখন, গোটেই মৰাণ অঞ্চলটোতে আচলতে এনেধৰণৰ শিলাবৃষ্টিৰ ফলত এক কাশ্মীৰ সদৃশ পৰিৱেশ, একদম কাশ্মীৰত থকাৰ নিচিনাই লাগিছে। 6 ইঞ্চি ইয়াত বৰফ ডাঠ হৈছিলে, এতিয়া গলিছে কিছু, বহুতো ক্ষয়ক্ষতিও হৈছে। কোনোবাই যদি আমোদ লৈছে, কাৰোবাৰ আকৌ কালামানিখন আমি আহিছে আৰু পৰিৱেশটো খুব সুন্দৰ। বকপুৰা গাঁৱত আছোঁ, গাঁওখনলৈ আহিলোঁ বাতৰিৰ বাবে, আৰু কাশ্মীৰ সদৃশ এক পৰিৱেশ দেখিবলৈ পোৱা, শ্বিলং সদৃশ এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে। 6 ইঞ্চিকৈ ডাঠ বৰফ পৰিছিলে ইয়াত, এতিয়া কিছু গলিছে, আম কাটিছে, বৰফ এতিয়া পৰা নাই, কিন্তু সমগ্ৰ অঞ্চলটো আচলতে কুঁৱলীয়ে আৱৰি আছে সমগ্ৰ অঞ্চলটো। ইয়াত লোকসকল আহিছে, তেওঁলোকে কোনোবাই আমেজ লৈছে, কাৰোবাৰ মুখেৰে ভৰি পৰিছে, যিসকল ল'ৰা ছোৱালী ঘৰ নষ্ট হৈছে নি, নষ্ট হৈছে, একদম কাশ্মীৰ নিচিনা লাগিছে নে? এই আপুনি কি কব, চিমলা ইয়াতে পৰি বহিলে নি? এই ল'ৰা ছোৱালীবিলাকো আহিছে ইয়াত, মানে খেলিছে আৰু। আমি ফুৰিবলৈ আহিলোঁ কাশ্মীৰত, পৰিৱেশটো দেখিছে তো তেনেকুৱা বুলি ভাবিছে নেকি? যদি ভাবিছে ভুল ভাবিছে, এয়া কাশ্মীৰৰ পৰিৱেশ নহয়, এয়া মই মৰাণৰ পৰিৱেশ, মৰাণত বকপুৰা গাঁৱত এতিয়া বৰফে বৰফ নহয় আচলতে, বৰফ বুলিয়ে ক'ব পাৰি, বৰফ যে শিলাবৃষ্টি হৈছিলে, শিলাবৃষ্টি এক কাশ্মীৰ সদৃশ পৰিৱেশ সৃষ্টি কৰিছে আৰু গোটেই গাঁওখন, গোটেই মৰাণ অঞ্চলটোতে আচলতে এনেধৰণৰ শিলাবৃষ্টিৰ ফলত এক কাশ্মীৰ সদৃশ পৰিৱেশ, একদম কাশ্মীৰত থকাৰ নিচিনাই লাগিছে। 6 ইঞ্চি ইয়াত বৰফ ডাঠ হৈছিলে, এতিয়া গলিছে কিছু, বহুতো ক্ষয়ক্ষতিও হৈছে। কোনোবাই যদি আমোদ লৈছে, কাৰোবাৰ আকৌ কালামানিখন আমি আহিছে আৰু পৰিৱেশটো খুব সুন্দৰ। বকপুৰা গাঁৱত আছোঁ, গাঁওখনলৈ আহিলোঁ বাতৰিৰ বাবে, আৰু কাশ্মীৰ সদৃশ এক পৰিৱেশ দেখিবলৈ পোৱা, শ্বিলং সদৃশ এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে। 6 ইঞ্চিকৈ ডাঠ বৰফ পৰিছিলে ইয়াত, এতিয়া কিছু গলিছে, আম কাটিছে, বৰফ এতিয়া পৰা নাই, কিন্তু সমগ্ৰ অঞ্চলটো আচলতে কুঁৱলীয়ে আৱৰি আছে সমগ্ৰ অঞ্চলটো। ইয়াত লোকসকল আহিছে, তেওঁলোকে কোনোবাই আমেজ লৈছে, কাৰোবাৰ মুখেৰে ভৰি পৰিছে, যিসকল ল'ৰা ছোৱালী ঘৰ নষ্ট হৈছে নি, নষ্ট হৈছে, একদম কাশ্মীৰ নিচিনা লাগিছে নে? এই আপুনি কি কব, চিমলা ইয়াতে পৰি বহিলে নি? এই ল'ৰা ছোৱালীবিলাকো আহিছে ইয়াত, মানে খেলিছে আৰু।